Facebook post এটা সমগ্র ৰাজ্যত হাহাকাৰৰ সৃষ্টি কৰিছে সমুজ্জ্বল ভট্টাচাৰ্যৰ নাম সাঙুৰি এটা বিশেষ Facebook post লিখা হৈছে যি গৰাকে সমুজ্জ্বল ভট্টাচাৰ্যয়ে সদায় দুৰ্নীতিৰ বিৰোধিতা কৰি আহিছে সদায় কেলেংকাৰীৰ বিৰোধিতা কৰি আহিছে সদায় এনআৰচিৰ পক্ষত মাত পাতি অহা আমি সকলোৱে দেখিছো যি গৰাকে সমুজ্জ্বল কুমাৰ ভট্টাচাৰ্য সদায় সংবাদ শিৰখত থাকে এনআৰচিৰ বিষয়টোৰ বাবে সেই গৰাকে সমুজ্জ্বল ভট্টাচাৰ্যয়ে কেলেংকাৰী কৰা বুলি মন্তব্য কৰা হৈছে Facebook postত আৰু এই Facebook postটো কোনো সাধাৰণ ব্যক্তিয়ে নহয় হিতেশ দেৱ শর্মাই লিখিছে হিতেশ দেৱ শর্মাই অসমৰ বহুকে গৰাকী সাংবাদিককো টেগ কৰি এই Facebook পোষ্টটো লিখিছে হিতেশ দেৱ শর্মাৰ অফিচিয়েল Facebook পোষ্টত তেওঁ লিখিছে আঢ়ৈ বছৰত বেছি সময় মই এনআৰচিৰ সমন্বয়ক আছিলোঁ বেছি দীঘলীয়া সময় আসুৰ নেতৃত্বই মোক এবাৰো লগ নকৰিলে অথচ মই এনআৰচিৰ সকলো কেলেংকাৰী ফাদিল কৰিছিলোঁ প্ৰতীক হাজেলা সমন্বয়ক থাকোঁতে প্ৰায়ে সন্ধিয়া সমুজ্জ্বল ভট্টাচাৰ্য এনআৰচিৰ কাৰ্যালয়লৈ গৈছিল কিহৰ বাবে প্ৰশ্ন উত্থাপন কৰিছে তাৰপিছত বজাৰৰ খবৰ এইখিনিৰ পৰা আপুনি গুৰুত্ব সহকাৰে পঢ়িব সমুজ্জ্বল ভট্টাচাৰ্যই প্ৰতীক হাজেলাৰ পৰা কেলেংকাৰীৰ ভাগ হিচাপে মাহে 16 লাখ টকা লৈছিল সত্য নাজানো কেলেংকাৰীৰ তদন্ত হলে হয়তো গম পোৱা যাব কিন্তু এটা কথা সত্য যে হাজেলাই এনআৰচিৰ পুনৰীক্ষণ বিচৰা নাছিল সমুজ্জ্বল ভট্টাচাৰ্যও পৰিপূৰক তালিকা প্ৰকাশৰ আগলৈকে এনআৰচিৰ পুনৰীক্ষণ বিচৰা নাছিল একে নাৱৰ যাত্ৰী আকৌ আমি আপোনালোকক দেখুৱাই ল'ব বিচাৰিছোঁ এই Facebook পোষ্টটো এই Facebook পোষ্টটোত কি কি গুৰুত্বপূৰ্ণ কথা কৈছে হিতেশ দেৱ শর্মাই হিতেশ দেৱ শর্মাই কৈছে যে তেওঁ নিজেই এনআৰচিৰ সমন্বয়ক আছিল আঢ়ৈ বছৰ প্ৰথম আঢ়ৈ বছৰ আপুনি সেই কথাটো মনত ৰাখক প্ৰথম পইণ্ট আঢ়ৈ বছৰ তেওঁ সমন্বয়ক আছিল সেই দীঘলীয়া সময়ত আসুৰ কোনো নেতৃত্বই মোক লগ ধৰা নাছিল মানে সমুজ্জ্বল ভট্টাচাৰ্যও সেই নেতৃত্বৰে অন্যতম গতিকে তেওঁক কেতিয়াও লগ কৰা নাছিল এইটো দুই নম্বৰ পইণ্ট তিনি নম্বৰ এনআৰচিৰ অধিকাংশক এনআৰচিৰ সকলো কেলেংকাৰী ফাদিল কৰিছিলোঁ মই হিতেশ দেৱ শর্মাই তিনি নম্বৰ পইণ্ট কৈছে এনআৰচিৰ সকলো কেলেংকাৰী বা যিসমূহ কেলেংকাৰী আছিল তেওঁ ফাদিল কৰিছিল চাৰি নম্বৰ প্ৰতীক হাজেলা সমন্বয়ক থাকোঁতে প্ৰায়ে সন্ধিয়া সমুজ্জ্বল ভট্টাচাৰ্য এনআৰচিৰ কাৰ্যালয়লৈকে আহিছিল এইটো আটাইতকৈ গুৰুত্বপূৰ্ণ কথা কৈছে যে তেওঁক লগ কৰিবলৈ অহা নাছিল কিন্তু প্ৰতীক হাজেলা সমন্বয়ক থাকোঁতে প্ৰায়ে সন্ধিয়া সমুজ্জ্বল ভট্টাচাৰ্য এনআৰচিৰ কাৰ্যালয়লৈ গৈছিল কিহৰ বাবে প্ৰশ্ন উত্থাপন কৰিছে তাৰপিছত তেওঁ বজাৰৰ খবৰ বুলি কৈ কথাটোৰ পৰা এৰাই চলিব বিচাৰিছে কিন্তু তাৰপিছতো তেওঁ লিখিছে এইটো আটাইতকৈ গুৰুত্বপূৰ্ণ পইণ্ট যিটো পাঁচ নম্বৰত তেওঁ লিখিছে সেইটো হৈছে সমুজ্জ্বল ভট্টাচাৰ্যই প্ৰতীক হাজেলাৰ পৰা কেলেংকাৰীৰ ভাগ হিচাপে প্ৰতি মাহে 16 লাখ টকা লৈছিল প্ৰতি মাহে যদি 16 লাখ হয় তেতিয়াহ'লে আপুনি হিচাপ কৰক প্ৰতীক হাজেলা যিমান দিন কাৰ্যত আছিল তেতিয়াহ'লে কিমান লাখ টকা হ'ব 16 কৈও যদি আপুনি ধৰে কোটি টকাৰ ওপৰত হ'ব সত্য নাজানো বুলি কৈ তেওঁ পুনৰ গা এৰাব বিচাৰিছে তাৰপিছত তেওঁৰ ছয় নম্বৰ পইণ্ট কেলেংকাৰীৰ তদন্ত হ'লে হয়তো গম পোৱা যাব তাৰমানে তেওঁ এই কথাটোৰ দ্বাৰা এতিয়া প্ৰশাসন আৰক্ষীসকলকে অনুৰোধ কৰিছে যে এক প্ৰকাৰে তদন্ত হ'ব লাগে তদন্ত বিচাৰিছে হিতেশ দেৱ শর্মাই হিতেশ দেৱ শর্মাৰ এই সমগ্ৰ ফেচবুক পোষ্টটোৱে এটা হাহাকাৰৰ সৃষ্টি কৰিছে মাত্ৰ কিছু সময়ৰ ভিতৰতে বহুলোকে এই ফেচবুক পোষ্টটো শ্বেয়াৰ কৰিছে যিগৰাকী সমুজ্জ্বল কুমাৰ ভট্টাচাৰ্যক মানুহে আদৰ্শ বুলি কয় যিগৰাকী সমুজ্জ্বল কুমাৰ ভট্টাচাৰ্যক একাংশ যুৱ প্ৰজন্মই নিজৰ আদৰ্শ বুলি দেৱতা বুলি বা হিৰো বুলি পূজা কৰে সেইগৰাকী সমুজ্জ্বল ভট্টাচাৰ্যক এতিয়া কেলেংকাৰীৰ অন্য এটা পৃষ্ঠাৰ লগত সাঙুৰিব বিচৰা হৈছে বুলি মন্তব্য কৰিছে একাংশই হিতেশ দেৱ শর্মাই যি মন্তব্য কৰিছে বা ফেচবুকত যি পোষ্ট লিখিছে সেই পোষ্টৰ সত্য সত্যতা অতি কম সময়ৰ ভিতৰতে হয়তো ৰাইজে গম পাব।